গ্ৰন্থগাৰত আমাৰ মানুহ মানে একচুৱেল আজিকালি বহুত আহিছে, বহুত মানে ষ্টুডেণ্ট বেছি আহিছে। ষ্টুডেণ্টৰ মানে আপোনাৰ ৰিডিং ছেকশ্যনত আহে, আপোনাৰ ধৰি লওক 30 জনমান ৰিডিং ছেকশ্যন আহে ৰিডিঙত, তাৰপৰা লেণ্ডিং কৰিবলৈ আহে, কিতাপ অনা নিয়া কৰিবলৈ 15 জনমান ডেইলি ৰেগুলাৰ। তাৰ পেপাৰ ছেকশ্যনত প্ৰায় আপোনাৰ 25-30 জন ডেইলি পেপাৰ পঢ়িবলৈ আহে। তাক আকৌ পুৰণা বাতৰি চাবলৈ তেনেকৈ 2-3 জন প্ৰায় আহে ডেইলি, ডেইলি বুলি নকওঁ, তেওঁ পুৰণা বাতৰি চাবলৈ পেপাৰ চাবলৈ আহে। এইখিনি আজি তাৰিখলৈকে হৈছে আপোনাৰ 20,400, আজি তাৰিখলৈকে 20,429 জন হৈছে। 29 জন প্ৰতি বছৰে আপোনাৰ গড় হিচাপে 200 ওপৰত হয় আহিয়ে থাকে। নতুন কিতাপ আহি আছে, এতিয়া 3টা টোপোলা দিছে, এয়া আমি হেৰি কৰি আছোঁ। লেণ্ডিং ছেকশ্যনত প্ৰায় নভেল আৰু সাহিত্য কিতাপ বেছি হেৰি কৰে লেণ্ডিং ছেকশ্যনটো। তাৰ ওপৰত যিখিনি ৰিডিং ছেকশ্যন আছে, ৰেফাইন ছেকশ্যন আছে, তেখেতসকলে প্ৰায় আমাৰ ইয়াত APS IPSৰ একদম, আৰু তেতিয়া সেইমতে যথেষ্টকেইটা আমাৰ ষ্টক আছে। এই এনি টাইম মানে ল'ৰা ছোৱালী একদম 6টালৈকে খোলা, 11টা বজাত খোলোঁ, 6টালৈকে ল'ৰা ছোৱালী আমাৰ ইয়াত নুগুচা নাই। একদম পঢ়াৰ প্ৰতি যথেষ্ট আকৰ্ষণ, বহুত ভাল পাইছোঁ, আৰু পেপাৰ ছেকশ্যনলৈ এনি টাইম মানুহ আহি থাকে আমাৰ। গ্ৰন্থগাৰত আমাৰ মানুহ মানে একচুৱেল আজিকালি বহুত আহিছে, বহুত মানে ষ্টুডেণ্ট বেছি আহিছে। ষ্টুডেণ্টৰ মানে আপোনাৰ ৰিডিং ছেকশ্যনত আহে, আপোনাৰ ধৰি লওক 30 জনমান ৰিডিং ছেকশ্যন আহে ৰিডিঙত, তাৰপৰা লেণ্ডিং কৰিবলৈ আহে, কিতাপ অনা নিয়া কৰিবলৈ 15 জনমান ডেইলি ৰেগুলাৰ। তাৰ পেপাৰ ছেকশ্যনত প্ৰায় আপোনাৰ 25-30 জন ডেইলি পেপাৰ পঢ়িবলৈ আহে। তাক আকৌ পুৰণা বাতৰি চাবলৈ তেনেকৈ 2-3 জন প্ৰায় আহে ডেইলি, ডেইলি বুলি নকওঁ, তেওঁ পুৰণা বাতৰি চাবলৈ পেপাৰ চাবলৈ আহে। এইখিনি আজি তাৰিখলৈকে হৈছে আপোনাৰ 20,400, আজি তাৰিখলৈকে 20,429 জন হৈছে। 29 জন প্ৰতি বছৰে আপোনাৰ গড় হিচাপে 200 ওপৰত হয় আহিয়ে থাকে। নতুন কিতাপ আহি আছে, এতিয়া 3টা টোপোলা দিছে, এয়া আমি হেৰি কৰি আছোঁ। লেণ্ডিং ছেকশ্যনত প্ৰায় নভেল আৰু সাহিত্য কিতাপ বেছি হেৰি কৰে লেণ্ডিং ছেকশ্যনটো কৰে। তাৰ ওপৰত যিখিনি ৰিডিং ছেকশ্যন আছে, ৰেফাইন ছেকশ্যন আছে, তেখেতসকলে প্ৰায় আমাৰ ইয়াত APS IPSৰ একদম, আৰু তেতিয়া সেইমতে যথেষ্টকেইটা আমাৰ ষ্টক আছে। এই এনি টাইম মানে ল'ৰা ছোৱালী একদম 6টালৈকে খোলা, 11টা বজাত খোলোঁ, 6টালৈকে ল'ৰা ছোৱালী আমাৰ ইয়াত নুগুচা নাই। একদম পঢ়াৰ প্ৰতি যথেষ্ট আকৰ্ষণ, বহুত ভাল পাইছোঁ, আৰু পেপাৰ ছেকশ্যনলৈ এনি টাইম মানুহ আহি থাকে আমাৰ।